স্বাগতম জনাইছো মোৰ আজি ইউটিউব চেনেল আহোম ব্লকৰ আন এটা নতুন ভিডিঅ'লৈ, কিয়নো আমাৰ ঘৰৰ নিচেই কাষৰতে মানে নটসূৰ্য থিয়েটাৰ আহিছে আৰু সেই থিয়েটাৰ বহুদিনৰ পৰা চাম বুলি আশা কৰি থকা আজি সেই থিয়েটাৰখন চাবলৈ যাওঁ। আজি প্ৰথমতে আপোনালোকৰ আগত মই চোৱাৰ লগতে আপোনালোককো দেখাম কি সুন্দৰ নৃত্য নাটিকা আৰু নাটকৰ উপভোগবিলাক। আৰু আপোনালোকে সুন্দৰকৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাওক, কিমান সুন্দৰ হৈছে এই নাটকখন আৰু এই নাটকখনৰ নৃত্য নাটিকা দেখাম আৰু যিমান পাৰোঁ মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। গতিকেলৈ বন্ধুসকল, বলক এতিয়া পলম নকৰি মোৰ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। ঘৰৰ তাৰি চুকত লগালো বিচাৰি যাম যতিয়াই যাৰো নারায়ণ Thank you.
যোৱাকালি যিহেতু নটৰসূৰ্য থিয়েটাৰ নাটক চালোঁ আৰু চোৱাৰ বাবে আজি অলপ দেৰিকৈ শুই উঠিলোঁ আৰু সেই দেৰিকৈ শুই উঠি ৰাতিপুৱা একাপ চাহ লাল চাহ খাই দিছোঁ। আপোনালোকক সকলোকে এটাই অনুৰোধ, সকলো অসমবাসীক
মই ক'ব বিচাৰোঁ, আপোনালোকে য'ৰে পৰা মোৰ ভিডিঅ'টো চাই আছে যে সকলোৱে এই বছৰৰ নটসূৰ্যৰ থিয়েটাৰ প্ৰত্যেকখন নাটকে ইমান সুন্দৰ কাহিনী, ইমান সুন্দৰ অভিনয়, আৰু আপোনালোকে সকলোলৈকে মোৰ বাৰে বাৰে এটাই অনুৰোধ জনাম যে আপোনালোকে প্ৰত্যেকখন নাটকে চাওক। এই নাটকৰ মাজত আপোনালোকে সুন্দৰ সুন্দৰ কিছুমান কাহিনী পাব, আৰু ৰোমান্টিক পাব, ট্ৰেজেডি পাব, আৰু কমেডি পাব। চ' আপোনালোকলৈ সকলোলৈকে বহুত বহুত ধন্যবাদ থাকিল মোৰ এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ বাবে। অহাকালিলৈ পুনৰ আপোনালোকৰ আগত আন এটা নতুন ভিডিঅ' সৈতে লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। বাই বাই।